নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি নগা ষ্টাইলৰ এটা পৰ্ক ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এয়া তাৰ কাৰণে মই ইমানখিনি বস্তু যা যোগাৰ কৰি লৈছোঁ। দেখা পাইছেনে, এইটো হ'ল পৰ্ক। পৰ্কৰ মই এনেকুৱা চাইজত পৰ্কটো কাটি লৈছোঁ আৰু এইটো মই এপোৱাতকৈ অলপ বেছিয়ে আছে পৰ্কটো। আৰু তাৰ লগতে দুটা বিলাহী কাটি লৈছোঁ। এইটো হ'ল আদা নহৰুৰ পেষ্ট আৰু শুকান জলকীয়াও আছে। মই এনেকৈ পূৰাকৈ পিচা নাই, অলপ অলপকৈ পিচি লৈছোঁ, আধা টুকুৰা টুকুৰ হৈ আছে। আৰু এইখিনি হ'ল বাঁহৰ গাজ, বেম্বো চুট। এইখিনি গম পাইছে এইটো ৰেচিপিৰ কাৰণে, এইটোৱে মেইন বস্তু। আৰু এতিয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰিম, আপোনালোকে চাই থাকিব শেষলৈকে। কেৰাহীখন মই পাতিয়ে থৈছোঁ, গৰম হৈয়ে আছে। এতিয়া মই ইয়াতে কেৰাহীখন দেখা পাইছেনে, ইয়াতে মই পৰ্কখিনি এনেকৈ দি দিম, গাহৰি মাংসখিনি। ইয়াত মই তেল দিয়া নাই কেৰাহীখনত, গম পাইছেনে, দেখিয়েই চাগৈ গম পাইছে। মই খালি কেৰাহীখনতে এনেকৈ পৰ্কখিনি দি এয়া অলপ সময় এনেকৈ লৰাই দিছোঁ। অকণমান সময় এনেকৈ লৰাই দিব লাগিব। এয়া মই ইয়াত অকণো তেল নিদিওঁ, তেল নিদিয়াকৈ মই পৰ্ক ৰেচিপিটো বনাম, আপোনালোকে চাই থাকিব। এতিয়া মই ইয়াতে পানী দি দিম পৰ্কখিনিত। এয়া দেখিছেনে, মই প্ৰায় দুগিলাচেই পানী দি ল'ম। এনেকৈ পানী দি মই অলপ সময় কাৰণে বস্তুটো বইল হ'বলৈ দিম। এয়া অকণমান লৰাই দিছোঁ। এতিয়া মই এনেকৈ অলপ সময় কাৰণে লৰাই থাকিম। আৰু কেৰাহীত অকণমান লাগি ধৰা নিচিনা হয়, সেইটো একো কথা নাই, লাগি নাযায় পূৰা। এতিয়া মই ইয়াতে নিমখ দি দিম। নিমখ সোৱাদ অনুযায়ী মই দি দিম, ইমানখিনি মই নিমখ দি লৈছোঁ। আৰু আপোনালোকেও সোৱাদ অনুযায়ী দি ল'ব। এনেকৈ নিমখ দিলোঁ। এতিয়া মই অকণমান হ'বলৈ দিম, লৰাই দিম। এনেকৈ লৰাই দিলোঁ, আমি এৰাই গ'ল কেৰাহী পৰা, দেখা পাইছেনে। এতিয়া মই ইয়াতে এই যে কাটি লোৱা বিলাহীখিনি দি দিম। বিলাহীখিনি এনেকৈ এয়া দি দিলোঁ, গোটেইকেইটুকুৰা বিলাহী দি লৰাই এবাৰ লৰাই লৈছোঁ এনেকৈ। এয়া এনেকৈ ভালকৈ লৰাই ল'লোঁ মই। এতিয়া মই ঢাকনিখন অলপ সময় কাৰণে মাৰি দিম। মই প্ৰায় 10 মিনিটমানৰ কাৰণে ঢাকনিখন এনেকৈ মাৰি দিলোঁ। এয়া ঢাকনিখন এৰাই এবাৰ আকৌ লৰাই দিম। দেখিছেনে, এনেকৈ এবাৰ লৰাই লৈ মই এতিয়া ইয়াতে সেই যে লৈছিলোঁ আদা নহৰুৰ শুকান জলকীয়াৰ পেষ্টটো এতিয়া ইয়াতে দি দিলোঁ। এনেকৈ দি ভালকৈ এবাৰ লৰাই ল'ম। অকণমান এনেকৈ লৰাই লৈ মই এতিয়া ইয়াতে ঢাকনিখন লগাই দিম। অকণমান সময়ৰ কাৰণে মই ঢাকনিখন লগাই প্ৰায় 5 মিনিটমান টাইম মই ঢাকনিখন মাৰি থ'ম। মাৰি পেলাই মই আকৌ ঢাকনিখন এৰাই এয়া মই এবাৰলৈ লৰাই দিলোঁ। এয়া দেখিছেনে, কালাৰটো বৰ ধুনীয়া আহিছে। এতিয়াই ইয়াতে মই মেইন বস্তুটো দিম। এয়া মেইন নাগা ষ্টাইলৰ পৰ্কটোৰ কাৰণে এইটোৱে মেইন বস্তু, বাঁহৰ গাজ। এইটো দিলেহে মানে মাংসটোৰ টেষ্টটো আহে। এয়া মই ইমানখিনি ইয়াত দি দিলোঁ। এতিয়া ভালকৈ লৰাই লৈ মই অলপ সময় কাৰণে হ'বলৈ দিম। কালাৰটো খুব ধুনীয়া আহিছে, দেখিছেনে। মই দুটামান পৰ্কৰ ৰেচিপি দিছোঁ, আপোনালোকে আই বটনটো ক্লিক কৰিলে মোৰ পৰ্কৰ ৰেচিপিবোৰ চাব পাৰিব। এয়া অলপ সময় কাৰণে মই ইয়াৰ ঢাকনিখন লগাই দিলোঁ। এয়া মোৰ পৰ্কটো উতলি আছে, প্ৰায় হ'বলেই হৈছে। বৰ ধুনীয়া স্মেল এটা আহিছে। মই ইয়াতে এটা বস্তু দিম এতিয়া, এইটো হ'ল মান ধনিয়া। মই মান ধনিয়া দুডালমানো এনেকৈ কাটি পেলাই দি দিছোঁ। আৰু মান ধনিয়া আৰু বাঁহৰ গাজৰ যিটো মিশ্ৰণ, মানে মিল হৈ পেলাই গোন্ধ এটা ওলাই বৰ ধুনীয়া। আপোনালোকেও বনাই চাবচোন ঘৰতে, একদম সহজ ৰেচিপি, তেনেই চিম্পল আৰু বনাবলৈ সহজ। আপোনালোকে বনাই পেলাই কমেণ্ট এটা কৰিব কেনেকুৱানো পালে মোৰ ৰেচিপিটো। তৰকাৰীখন উতলিয়ে আছে, এনেকৈ অলপ সময় উতলাৰ পিছতে তৰকাৰীখন হৈয়ে যাব। মই এবাৰলৈ লৰাইও দিছোঁ। এয়া যিটো পাতটো দিছোঁ, মান ধনিয়া পাতটো দিয়াৰ পিছতে তাৰ বেলেগ স্মেল ওলাইছে, বৰ ভাল লাগিছে। আৰু এয়া ৰেডি মোৰ পৰ্কৰ ৰেচিপি। দেখিছেনে কি ধুনীয়া কালাৰ আহিছে। মই এনেকৈ বাতি এখনতে উলিয়াই লৈছোঁ। এয়া বৰ ধুনীয়া হৈছে, দেখিবলৈ কালাৰটো সুন্দৰ হৈছে। আৰু আপোনালোকেও বনাব, কমেণ্ট এটা কৰিব বনাই। আজিলৈ ভিডিঅ'টো ইমানেই।
আকৌ নতুন ভিডিও এটা লৈ মই আপোনালোকৰ মাজলৈ আহিম। আজিলৈ ধন্যবাদ।